হেল্ল' বন্ধু বান্ধৱীসকল, কি খবৰ বাৰু আপোনালোকৰ? আজি অকণমান ফুৰিব যাওঁ, বলক আপোনালোকক দেখাম ক'ত যাওঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ অন্য এটি ব্লগলৈ। আৰু আজি মই আছোঁ পাত হালধীয়া ৰিজৰ্ট, আৰু সেউজীয়া ধুনীয়া পৰিৱেশ, আহি পেলাই ভাল লাগে। আৰু যিহেতু আজি 15 আগষ্ট আৰু বন্ধ আছে, ঘৰৰ সকলোৱে ফ্ৰী আছে, যিহেতু আজি গোটেই ফেমিলি মিলি পেলাই আমি ইয়াতে অকণমান ফুৰিবলৈ আহিছোঁ। আৰু আপোনালোকক দেখাই যাওঁ কেনেকুৱা পায় আপোনালোকে জনাব। পাত হালধীয়া ৰিজৰ্টখন যদিও সৰু, চাই পেলাই ভাল লাগিছে। আৰু গতিকে অহা নাছিলোঁ, আজি ফাৰ্ষ্ট টাইম আহিলোঁ। আৰু এটা সেউজীয়া পৰিৱেশে আৱৰি আছে, আৰু ইমান ধুনীয়া, মানে এটা ৰাস্তাৰে আহিব লাগে, ভাল লাগি যায়। আৰু আপোনালোকক তাৰ বাবে মই অকণমান দেখাই দিলোঁ, আৰু কেনেকুৱা পায় জনাব। আৰু পাত হালধীয়া ৰিজৰ্ট চাই পেলাই এতিয়া আমি যাম হৰে কৃষ্ণ মন্দিৰলৈ, আৰু আপোনালোকে চাব।
Anna means the food grains. It is supplied by Krishna through the Prakriti, through the nature. So, aro ma common koi apnalokok dekhalo Hare Krishna mandiror bitor bhag aro kinoka pale apnaloke janabo aro jodi bhal pai then more channel to like, comment, subscribe koribo. Thank you.